22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ আৰু ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ সৌদিহে উৎসাহ দেখিবলৈ পোৱা গৈছে কেৱল অযোধ্যাতে নহয় সমগ্ৰ দেশতে এতিয়া ৰাম ভক্তৰ মাজত উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে এতিয়া প্ৰস্তুতি তুংগত আৰু ইয়াৰে সমান্তৰালকৈ কেন্দ্ৰীয় চৰকাৰেও হাতত লৈছে কিছু প্ৰচেষ্টা তাৰ বিষয়ে আপোনালোকক জনায় থাকিম প্ৰথমতে আসলে যে চৰকাৰী কৰ্মচাৰীসকলৰ অৰ্ধছুটি দিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ আৰু কেন্দ্ৰীয় আৰু ৰাজ্য সরকারে যে প্রচেষ্টা বিভিন্ন প্রচেষ্টা হাতত লওয়া দেখা পাওয়া গেছে আর 22 জানুয়ারিত প্রাণ প্রতিষ্ঠার দিন কেন্দ্রীয় সরকারে ঘোষণা করেছে অর্ধছুটি সরকারি কর্মচারীয় যাতে প্রাণ প্রতিষ্ঠার সেই কার্যসূচী উপভোগ করব পারে তার বাবেও সেই বিশেষ নির্দেশনা জারি করেছে কেন্দ্রীয় সরকারে আর যেহেতু 22 জানুয়ারিত প্রাণ প্রতিষ্ঠা করা হব রাম মন্দিরের আর সেই রাম মন্দিরের প্রাণ প্রতিষ্ঠাক লৈ এটা প্রস্তুতি তুঙ্গত দেখিব পোৱা গৈছে সমগ্র দেশতে কেবল অযোধ্যা নহয় সমগ্র দেশজুড়ি এটা রাম ভক্ত মাজত ব্যাপক উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে আৰু কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ সমান্তৰালকৈ বিভিন্ন পদক্ষেপ হাতত লৈছে বিভিন্ন প্ৰচেষ্টা হাতত লোৱা দেখা পোৱা গৈছে আৰু আজি এক নতুন নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰে নতুন ঘোষণা জাৰি কৰিছে যে 22 জানুৱাৰীৰ দিনাখন প্ৰাণ প্ৰতিষ্ঠাৰ এই প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত কেন্দ্ৰীয় চৰকাৰে বিশেষ ঘোষণা কৰিছে যি চৰকাৰী কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকলে পাব অৰ্ধছুটি আৰু চৰকাৰী কৰ্মচাৰীয়ে যাতে প্ৰাণ প্ৰতিষ্ঠাৰ সেই কাৰ্যসূচী উপভোগ কৰিব পাৰে সেইবাবে আচলতে এই নিৰ্দেশনা জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে এই বিশেষ ঘোষণা জাৰি কৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ বাবে জাৰি কৰিছে এই বিশেষ ঘোষণা 22 জানুৱাৰীৰ দিনাখন প্ৰতিটো চৰকাৰী কাৰ্যালয়ৰ যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীক আচলতে অৰ্ধছুটি দিয়া হ'ব যাতে কৰ্মচাৰীয়ে প্ৰাণ প্ৰতিষ্ঠাৰ সেই কাৰ্যসূচী উপভোগ কৰিব পাৰে তাৰ বাবে আচলতে অৰ্ধছুটি দিয়া হ'ব বিশেষ নিৰ্দেশনা জাৰি কৰিছে গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে ঘোষণা কৰিছে আজি 22 জানুৱাৰীৰ দিনটোৰ 22 জানুৱাৰীৰ দিনটোত প্ৰাণ প্ৰতিষ্ঠা যি হ'ব ৰাম মন্দিৰৰ সেই ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোত যাতে প্ৰতিগৰাকী চৰকাৰী কৰ্মচাৰীয়ে সেই প্ৰাণ প্ৰতিষ্ঠাৰ সেই কাৰ্যসূচী উপভোগ কৰিব পাৰে তাৰ বাবে বিশেষ নিৰ্দেশনা জাৰি কৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে এতিয়া চৌদিশে কেৱল দেখিবলৈ পোৱা গৈছে উৎসাহ উদ্দীপনা আৰু প্ৰস্তুতি তুংগত তাকে চৰকাৰী কৰ্মচাৰীয়ে যাতে প্ৰাণ প্ৰতিষ্ঠাৰ সেই কাৰ্যসূচী উপভোগ কৰিব পাৰে তাৰ বাবে বিশেষ নিৰ্দেশনা জাৰি কৰিছে সবিশেষ জনাই যাম আমাৰ পৰৱৰ্তী প্ৰতিবেদনত কিন্তু 22 জানুৱাৰী প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ যি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা সেই প্ৰাণ প্ৰতিষ্ঠাক লৈ এতিয়া কিন্তু প্ৰস্তুতি তুংগত দেখিবলৈ পোৱা গৈছে আৰু বিভিন্ন প্ৰচেষ্টাৰ হাতত লোৱাও দেখা গৈছে অৰ্ধছুটি দিছে 22 জানুৱাৰীৰ দিনাখন আৰু এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে এতিয়া আজি এই বিশেষ নিৰ্দেশনা জাৰি কৰিছে আজি কেন্দ্ৰীয় চৰকাৰে